চাওক, যোৱা 18 তাৰিখে অসমৰ কণ্ঠশিল্পীসকলে জানে নীল আকাশে ইয়াত অনুষ্ঠান পৰিৱেশন কৰিবলৈ আমাক প্ৰতিশ্ৰুতিবদ্ধ হৈছিল। কিন্তু যিহেতু তেখেতে আমাৰ গোটেই চিমেন চাপৰিবাসী অঞ্চলৰ ৰাইজক প্ৰতাৰণা কৰি তেখেতে অন্য এটা সংগীতানুষ্ঠানত আমি গীত পৰিৱেশন কৰা দেখা গ'ল। আৰু যিহেতু গোটেই চিমেন চাপৰি অঞ্চলবাসী ৰাইজে এই ক্ষেত্ৰত আমি যথেষ্ট লজ্জিত অনুভৱ কৰিছোঁ, আৰু আমি এনেধৰণৰ কণ্ঠশিল্পীগৰাকীক আমি চিমেন চাপৰি সমাজে আমি তেখেতে যি ঘৃণনীয় কাৰ্য কৰিলে আমি তাৰ কাৰণে তেখেতক গৰিহণা দিছোঁ আৰু নিন্দা কৰিছোঁ, আৰু ভৱিষ্যতেও তেখেতক আমি সকীয়াই দিছোঁ যাতে তেখেতে কোনো কাৰণত এই ৰাইজক, যিহেতু তেখেতে ৰাইজৰ কাৰণে আজি কণ্ঠশিল্পী কৈছে, ৰাইজৰ কাৰণে তেখেতে হৈছে, গতিকে ৰাইজে মৰম লৈহে তেখেতে ইমানখিনি স্থান পাইছে। গতিকে আমি তেখেতৰ লেখীয়া এজন কণ্ঠশিল্পীয়ে যিহেতু ইমান অঞ্চলবাসী ৰাইজক আমাক প্ৰতাৰণা কৰিলে, আহিম বুলি তেখেতে ভুৱা প্ৰতিশ্ৰুতি দি আমাৰ পৰা তেখেতে গোটেই ৰাজহুৱাভাৱে আমাক যিদিনাখনলৈকে তেখেতে ক্ষমা প্ৰাৰ্থনা নুখুজিব, চিমেন চাপৰি অঞ্চলৰ ৰাইজৰ ওচৰত তেওঁ শৰণাপন্ন নহ'ব, তেতিয়ালৈকে আমি চিমেন চাপৰি এই অঞ্চলত কেতিয়াও তেখেতৰ আমি প্ৰগ্ৰেম কাৰ্যসূচী ৰাখিবলৈ নিদিওঁ। তাতে কিমান ৰাইজ কেনেধৰণে সমবেত হৈছিল? চাওক, যোৱা 18 তাৰিখে যিহেতু তেখেতে সন্ধিয়া 5:30 বজাত ইয়াত অনুষ্ঠান সংগীতানুষ্ঠান পৰিৱেশন কৰিম বুলি উপস্থিত থকাৰ কথা আছিল, আৰু প্ৰায় 7-8 হাজাৰ মানুহে ইয়াত গেডাৰিং হৈছিলে, আৰু 7-8 হাজাৰ মানুহে গেডাৰিং হোৱাৰ পিছতো আমি তেখেতক বিভিন্ন বহুতবাৰ আমি তেখেতক যোগাযোগ কৰিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ বহুতবাৰ, আৰু তেখেতে ইভেন সেইদিনা আমি লাষ্ট অৱশেষত আমি 1:30-2টালৈকে তেখেতৰ লগত যোগাযোগ স্থাপন কৰিব পৰা নগ'ল, যাৰ কাৰণে আমি উদ্যোক্তা সমিতি চিমেন চাপৰি যুৱ সমাজে যিহেতু এই ক্ৰীড়া প্ৰতিযোগিতাখন অনুষ্ঠিত হৈছিল, আৰু গতিকে আমি চিমেন চাপৰিবাসী বুলি নহয় এজ এ ধেমাজিবাসীৰ মাজত এটা এনেধৰণৰ ঘৃণনীয় আৰু লজ্জিত কাণ্ড কৰিলে আমি তাৰ কাৰণে তেখেতক পুনৰবাৰ সকীয়াই দিছোঁ। হয়, তেখেতে আমাৰ পৰা অগ্ৰিম ধন লৈ আমাক যিহেতু লজ্জানত পৰিলে, আমাৰ যুৱ সমাজে আজিৰ কাৰণে তেখেতে গোটেই চিমেন চাপৰি নহয় গোটেই জোনাইবাসী ৰাইজৰ ওচৰত আমাক লজ্জিত কৰিলে, আৰু আমি তাৰ কাৰণে বিভিন্ন ধৰণৰ ৰাইজৰ পৰা গ্লানি শুনিবলগীয়া আছে। আৰু আমি এটাই কথা ক'ব বিচাৰিছোঁ স্পষ্টকৈ, আমি 24 ঘণ্টাৰ সময়সীমা বান্ধি দিছোঁ, যদি এই 24 ঘণ্টাৰ ভিতৰত তেখেতে যদি আহি আমাৰ চিমেন চাপৰি যুৱ সমাজ লগতে চিমেন চাপৰিবাসী ৰাইজৰ ওচৰত যদি তেখেতে শৰণাপন্ন নহয়, তেতিয়াহ'লে আমি আইনগত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম।